धुबरी में युवा कांग्रेस ने किया आंदोलन। धुबरी में युवा कांग्रेस के सभापति अल्ताफ हुसैन और असम प्रदेश युवा कांग्रेस के साधारण संपादक सोवाब चौधरी ने आज असम के नौगांव जिले के पुलिस के एनकाउंटर में जख्मी हुए पूर्व छात्र नेता कीर्ति कमल बोरा को न्याय दिलाने के लिए नौगांव जिले के एसपी आनंद मिश्रा एवं इस कांड में जुड़े हुए पुलिस अध्यक्ष की निलंबन की कार्यवाही के लिए आंदोलन किया गया। नवभारत समाचार धुबरी से उमेश कुमार राय की रिपोर्ट। চাওক, আপুনি যোনটো ভাল প্ৰশ্ন কৰিছে মই এইটোৰ উত্তৰ দিব খুজিছোঁ। যেতিয়া প্ৰথমত আহিলে এণ্ট্ৰি মাৰিলে তেখেতৰ এটা ছ'চিয়েল নেটৱৰ্কত এটা টীম আছে, তেখেতে নিজৰ প্ৰশংসাৰ বা নিজৰ পপুলাৰিটিৰ কাৰণে ছ'চিয়েল মিডিয়াৰ পৰা আৰম্ভ কৰি কোনোবা এন জি অ'ৰ জৰিয়তে তেখেতৰ পপুলাৰিটিটো আগবঢ়ায়। যেতিয়া তাৰ আগত কোনোবা এটা জিলাত আছে মই ভালকৈ মনত নাছিলে, যেতিয়া ধুবুৰীত এণ্ট্ৰি কৰিছিলে ছ'চিয়েল মিডিয়াত এই শ্বাহৰুখ খান বা কোনোবা এক্টিং এক্টৰৰ নিচিনা বা কোনোবা ভোজপুৰী এক্টৰৰ নিচিনা তেখেতৰ গান বজাইছিলে, ছ'চিয়েল মিডিয়াত এণ্ট্ৰি কৰিছিলে, দেখিবলৈ তেখেত অলপ হেণ্ডচাম, সেইবোৰ কৰি কেনে মানুহৰ মনত সোমাইছে আৰু ফিটনেছটো ভাল আছে। কিছুমান চিনেমাৰ নিচিনা কিছুমান এক্টিং কৰি কেনে দৌৰা দৌৰি কৰি কেনে ভিডিঅ' চিনেমেটিক ভিডিঅ' বনাইছিলে, সেইবোৰ দেখি কেনে আমাৰ যুৱ সমাজে ভাবিছিলে যে তেখেতৰ নেতৃত্বত আগন্তুক দিনত ধুবুৰী জিলাত কিবা এটা ভাল হ'ব। কিন্তু পিছলৈ আমি দেখা পালোঁ যে তেখেতৰ নেতৃত্বত একোৱে ভাল হোৱা নাই, একোৱে ভাল কাম আমাৰ চকুত অহা নাই বা আমি দেখা নাই। তাৰপিছত তেখেতে যেতিয়া গুচি গ'ল ইয়াৰ পৰা, এটা বাতাৱৰণ সৃষ্টি হৈছে কি আমাৰ ধুবুৰী জিলাৰ আটাইকেইটা ৰাইজ তেখেতৰ যোৱাৰ কাৰণে আমি দুখ প্ৰকাশ কৰিছোঁ। মই আপোনালোকক কৈ আছোঁ যে আপোনালোকে ৰাইজৰ কথা বাদে দিয়ক, আপোনালোকে এছ পি অফিচক আজি ভ্ৰমণ কৰক আৰু যোনবোৰ কৰ্মচাৰী তাতে কাম কৰিছিলে বা এতিয়াও কৰি আছিলে আপোনালোকে মাইকটো আঁতৰাই কেনে আপোনালোকে পাৰ্চনেলি সোধক, দাদা আনন্দ মিশ্ৰা ডাঙৰীয়া থাকাতে আপোনালোকে ভাল পাইছে নেকি? আপোনালোকে মই কৈ আছোঁ, গেৰাণ্টি দি কৈ আছোঁ, ইহঁতে কৈ দিব যে নহয় এই আনন্দ মিশ্ৰা ডাঙৰীয়া ইয়াৰ পৰা গুচি যোৱাৰ কাৰণে আমি বহুত ভাল পাইছোঁ, কাৰণ তেখেতৰ নেতৃত্বত একো ধুবুৰী জিলাৰ উন্নতি হোৱা নাই, খালি অকল এক্টিং কৰিছে। বহু নহয় সেইটো মই কৈ আছোঁ, এইটো বহু সংখ্যক বুলি নহয়। তেখেতৰ যোৱাৰ সময়ত তেখেতৰ মানে সন্মানীয় পত্নীয়ে ইয়াতে এটা পৰিকল্পনা বুলি এটা এন জি অ' খুলিছিলে, সেই এন জি অ'ৰ মেম্বাৰকেইটাক তেখেতসকলে মাতি লৈ আনি সেইবোৰ ৰাতিৰ ভিতৰতে চব এক্টিং চেক্টিং কৰি কেনে তেখেতসকলে ধুনীয়াকৈ প্লে কাৰ্ড লগাই কেনে আৰু কান্দি কেনে কান্ধাৰ এক্টিং কৰি কেনে তেখেতসকলক ৰখাব খুজিছে। কিন্তু মই কৈ আছোঁ যোনবোৰ অৰিজিনেল আমাৰ ধুবুৰীৰ ৰাইজ আছে তেখেতৰ যোৱাৰ কাৰণে কোনো দুখ কৰা নাই, সেইকাৰণে দুখ কৰা নাই, ধুবুৰীৰ ৰাইজ ভালকৈ গম পায়। কোনোবা যদি অফিচাৰ মানুহ আহে এটা সময়লৈকে থাকিব আৰু যিকোনো সময়ত যিকোনো মুহূৰ্তত চৰকাৰে তেখেতক ট্ৰেঞ্চফাৰ কৰিব পাৰে, সেইকাৰণে দুখ কৰিবলগীয়া একো নাই। তেখেতৰ নিচিনা তেখেততকৈ ভাল ভাল এছ পি আমাৰ ধুবুৰী জিলাত থাকি
হচ্ছে তেখেতসকলৰ কাৰণে আমি আজিলৈকে দুখ কৰিছো কাৰণ তেখেতসকলে ধুবুৰী জিলাৰ কাৰণে ধুবুৰী ৰাইজৰ কাৰণে কিবা কাম কৰিছে কিন্তু আনন্দ মিশ্ৰ ডাঙৰীয়া একো কাম কৰিব পৰা নাই অকল এক্টিং কৰিছে মই আপোনালোকৰ জৰিয়তে ক'ব বিচাৰিছো আপুনি অতি সোনকালে আপোনাৰ ইস্তফা দি কেনে কোনোবা এটা ভোজপুৰী ফিল্মত গৈ এক্টিং কৰক সেইটো আপোনাক শ্বুট কৰিব ধন্যবাদ দুখলগা কথা দুখলগা কথা সেইকাৰণে আজি কোনোবা এটা প্ৰাক্তন ছাত্ৰ নেতাৰ ওপৰত হৈছে আজি কালি কাইলৈ আপোনালোকৰ ওপৰত হ'ব পাৰে পঢ়িলৈ মোৰ ওপৰত হ'ব পাৰে সেইকাৰণে ৰাইজ তথা ছাত্ৰসকলে ছাত্ৰ সমাজে জাগি উঠিছে এতিয়া কোনো অসম পুলিচে নিৰ্দোষী মানুহৰ বিৰুদ্ধে কোনো একশ্যন ল'ব নোৱাৰে কোনো ভুৱা এনকাউণ্টাৰ কৰিব নোৱাৰে আৰু যদি কোনোবা নিৰ্দোষী মানুহৰ ছাত্ৰ ছাত্ৰীৰ ওপৰত কোনোবা যদি যুৱ সমাজৰ ওপৰত যদি ভুৱা এনকাউণ্টাৰ কৰে তেতিয়াহ'লে আগন্তুক দিনত কথা আপোনালোকৰ বেয়া হ'ব আৰু কেনেকৈ বেয়া হ'ব আমি আন্দোলন কৰি কেনে আপোনালোকে ইয়াৰ পৰা ট্ৰেন্সফাৰ কৰাম এৰেষ্ট কৰাম যি কৰিব আছে সেইবিলাক কৰাম কিন্তু আমাৰ যুৱ সমাজৰ ওপৰত ভুৱা এনকাউণ্টাৰ আমি অতি সোনকালে যেনেকৈ নহওক আমি বন্ধ কৰামেই।